পাহৰ ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু এই মুহূৰ্তত সমগ্ৰ ৰাজ্যত বিশেষকৈ গ্ৰাম্যাঞ্চলত এই মুহূৰ্ততে উখল মাখল পৰিৱেশ পৰিলক্ষিত হৈছে আৰু বিশেষকৈ আমি যি অসমৰ গ্ৰাম্য চহা জীৱনত এই মুহূৰ্তত যিসকল গৃহিণীসকল আচলতে বিভিন্ন ধৰণৰ ব্যস্ত হৈছে কোনোবা যদি আখলত ব্যস্ত আৰু আন কোনোবা আকৌ হয়তো বিভিন্ন কামত ব্যস্ত হোৱা দেখা গৈছে আৰু এই মুহূৰ্তত এখন গ্ৰাম্য আখল এই মুহূৰ্তত দেখাইছোঁ এইটো স্থান হৈছে টিয়কৰ কাকজান দুলীয়া গাঁও এখন আখল এই মুহূৰ্তত দেখাইছোঁ যিখন আখলত এতিয়া শাৰী শাৰীকৈ আচলতে গৃহিণীসকল বহিছে এইসকলৰ হাতৰ নিপুণতাত আচলতে এনেধৰণে বিভিন্ন ধৰণৰ সুস্বাদু পিঠা আচলতে যিসমূহ অসমীয়া থলুৱা খাদ্য যিসমূহ খাদ্যই আচলতে অধিক জীপাল কৰিব এই ভোগালী বিহুটোৰে ভোগৰ উৎসৱটোক এইসমূহ আচলতে পিঠা এই মুহূৰ্তত বনাবৰ বাবে এই এনেধৰণে বনোৱাৰ পৰিৱেশ আমি দেখাইছোঁ আৰু এই দৃশ্য সমগ্ৰ অসমৰ আচলতে প্ৰতিখন আখলত গ্ৰাম্যাঞ্চলৰ প্ৰতিখন আখলত আচলতে এনেধৰণে গৃহিণীসকল ব্যস্ত হোৱা দেখা গৈছে আৰু মই পোনে পোনে কিছু ভিজুৱেলছ দেখাই লৈছোঁ এনেধৰণে আচলতে ব্যস্ত হৈছে আৰু সমান্তৰালভাৱে আমি ভিজুৱেলছৰ সমান্তৰালভাৱে কিছু কথা জানিব বিচাৰিম কেনেধৰণে প্ৰস্তুতি বাইদেউ ভোগালীলৈ শুভেচ্ছা জনাইছোঁ কেনেকুৱা ধৰণৰ প্ৰস্তুতি আমি দেখিছোঁ আচলতে গাঁওখনৰ সকলো মানুহ এনেধৰণে একত্ৰিত হৈছে সকলো আহিছে বিভিন্ন ধৰণৰ পিঠা পনা বনাইছে কেনেকুৱা ধৰণৰ প্ৰস্তুতি এইবাৰ কেনেকুৱা আপোনালোকৰ আমি আপোনালোককো ভোগালী বিহুৰ উলগ জনাইছোঁ এবাৰ প্ৰস্তুতি আমাৰ সম্পূৰ্ণ চলিয়ে আছে আজি আমি প্ৰায় 20 দিন ধৰি পেলাই পিঠা পনা লাড়ু আদিৰ মানে প্ৰস্তুত কৰাত ব্যস্ত হৈ আছোঁ আৰু প্ৰায় 60% কাম আমাৰ হৈছে বুলি ভাবিছোঁ আৰু বাকী থকা দিনকেইটাত আমি বাকীখিনি সম্পূৰ্ণ কৰিম আৰু লাগি আছোঁ আমি এতিয়া 8-9গৰাকী মহিলা দৈনিক আমি 8-9 ঘণ্টাকৈ কামত লাগি আছোঁ নিশ্চিতভাৱে বিহু যিহেতু বিহুক লৈ আপোনালোক ব্যস্ত আৰু বিশেষকৈ আপোনালোকে ঘৰত ব্যৱহাৰ কৰা সমান্তৰালভাৱে যে আচলতে অসমৰ যিখন বজাৰখন আচলতে অসমীয়া সুস্বাদু খাদ্যৰ আপোনাৰ বজাৰখন আপোনালোকে দখল কৰাৰ বাবে যি আচলতে এক প্ৰকাৰ সংগ্ৰাম কি ক'ব আচলতে যথেষ্ট আদৰ্শ কিন্তু এই মুহূৰ্তত কেনেকুৱা ধৰণৰ প্ৰস্তুতি আৰু কি কি বনাইছে আচলতে কিমান বনাইছে এই মুহূৰ্তত চাওক আমাৰ আমি অসমীয়া পৰম্পৰাগত যিখিনি সামগ্ৰী এই সামগ্ৰীখিনিক আমি সম্পূৰ্ণ ৰাসায়নিক দ্ৰব্য বহিৰ্ভূতভাৱে গ্ৰাহকৰ মাজলৈ উলিয়াই দিয়াৰ চেষ্টা কৰি আহিছোঁ যিহেতু আজিকালি সকলো মানুহে স্বাস্থ্য সচেতন আৰু এই বিষয়ত আমাৰ যিখিনি পৰম্পৰাগত খাদ্য আমাৰ ককা আইতাৰ দিনৰ পৰা যিখিনি আচলতে খাদ্য চলি আহিছে এই খাদ্যখিনিকে আমি অকণমান বজাৰমুখী কৰাৰ মানসেৰে বজাৰলৈ উলিয়াই দিছোঁ আৰু আপোনালোকে জানি ভাল পাব যে আমাৰ এই থলুৱা যিখিনি উৎপাদিত সামগ্ৰীখিনিয়ে কিন্তু অসমৰ বজাৰ ইতিমধ্যে দখল কৰিছে আৰু ভাল লাগিছে প্ৰায় আমাৰ এতিয়া কিমান অৰ্ডাৰ আহিছে জানে প্ৰত্যেকবিধ সামগ্ৰীৰ প্ৰায় মানে 50,000ৰো অধিক আমাৰ অৰ্ডাৰ আছে প্ৰত্যেকবিধ সামগ্ৰী বিশেষ তিলপিঠা ঘিলাপিঠা নাৰিকলৰ লাডু তিলৰ লাডু পকা মিঠৈ আমাৰ যিখিনি আমাৰ অসমীয়াভাৱে ঘৰতে প্ৰস্তুত হয় সেইখিনি আচলতে লাগি আছোঁ আমি এনেদৰে ভালো লাগিছে আমাৰ মহিলাসকলো স্বাৱলম্বী হৈছে আৰু আমি আমাৰ যিখিনি আমাৰ নিজৰ মানুহ এই মানুহখিনিক আচলতে আমি ৰাসায়নিক দ্ৰব্য বহিৰ্ভূত সামগ্ৰীও মানে খুৱাবলৈ যত্ন কৰিব পাৰিছোঁ প্ৰয়াস কৰিব পাৰিছোঁ মানে ধন্যবাদ জনাইছোঁ আৰু নিশ্চিতভাৱে এনেধৰণে আচলতে পৰিৱেশ আৰু এই পৰিৱেশ আমি দেখাইছোঁ আৰু এইফালে বাইদেউসকল আছে বাইদেউৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ বাইদেউ আপুনি তিলৰ পিঠা বনাই আছে কিমান বনাইছে আচলতে আমি 20-25 কেজিমান খুন্দো ডেইলি 20-25 কেজি ভাজোঁ তিনিজনীয়ে আমি তিলপিঠাহে অকল বনাওঁ তেওঁলোকে মিঠৈ চিঠৈ বনায় তিলৰ লাড়ু নাৰিকলৰ লাড়ু গুৱা পিঠা তাৰপৰা আকৌ সেই সান্দহ এইবোৰ কৰে আমি অকল তিলপিঠাহে বনাওঁ হয় চাওক এয়াই হৈছে পৰিৱেশ আৰু এয়া হৈছে অসমৰ গ্ৰাম্য জীৱনৰ আচলতে ছবি আৰু এই মুহূৰ্তত যিহেতু মই পূৰ্বেই কৈছোঁ যে অসমৰ যি হেঁপাহৰ যি ভোগালী বিহু যিটো ভোগালী বিহুক লৈ আচলতে এই মুহূৰ্তত সকলো ব্যস্ত আৰু এনেধৰণে দেখা গৈছে টিয়কৰ গ্ৰাম্যাঞ্চলৰ এইসকল মহিলা আজি তাৰিখত কিন্তু ব্যস্ত হোৱা দেখা গৈছে যে ভোগালীৰ যি উৎসৱটোক আচলতে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।